Good morning, everyone. Today my topic is about algae, economic importance of algae. Algae are photoautotrophic that can prepare their own food and they produce oxygen during photosynthesis. Algae derived from Latin word alga. Study of algae is called algology or phyl. तो स्पेलिंग भूल हो चुकी है आई थिंक। एलगी विषय साइकोलॉजी साइकोलॉजी और सापड़ा है और इन इन 1754 एलगी विभिन्न धरण पा जाए जैसे रेड एलगी ब्राउन एलगी ग्रीन एलगी एटसेट्रा। इकोनॉमिक्स इम्पोर्टेंस ऑफ एलगी एलगी विभिन्न धरण इकोनॉमिक्स इम्पोर्टेंस आसे तार भर एलगी हिसाब व्यवहार करूँ मेडिसिन व्यवहार करूँ एटसेट्रा विभिन्न धरण व्यवहार several countries and in several forms বিভিন্ন ধরনের কান্ট্রি বেলেগ বেলেগ দেশত মানে এলগি টু ফুড হিসাবে ব্যবহার করা হয় ইয়াত কিছুমান পিকচার দিয়া আছে এলগির আহার হিসাবে ব্যবহার করা এলগি স্পেসিসটোতে প্রচুর পরিমাণে লগতে প্রোটিন আর লিপিডস মিনারেলস পাওয়া যায় সেইবাবে এলগি এলগি ফুড হেলথ কারণে বহুত বেনিফিটস হয়। সেকেন্ড আছে অ্যান্টিবায়োটিক আর মেডিসিন হিসাবে সম এলগি ইল্ড অ্যান্টিবায়োটিক্স ক্লোরেলিনস ইজ অবটেইন ফ্রম গ্রিন এলগা ক্লোরেলা গ্রিন এলগা ক্লোরেলার পৰা এটা অ্যান্টিবায়োটিক প্রস্তুত করা হয় সেইটো হৈছে ক্লোরেলিন that inhibits the growth of certain bacteria spirogyra is used for cleaning of optical instruments aro yar uporio brown algae to iodine poa jay prosu pore mane iodine contain kore brown algae aro sei babe brown algae to গয়টার মেডিসিন প্রস্তুত করবার বাবে ব্যবহার করা হয় আর গয়টার মেডিসিন গয়টার মানে হচ্ছে থাইরয়েড গ্ল্যান্ড ইনক্রিজ হওয়ার বাবে ডিঙিয়ে যেটু ফুলি যাওয়া রোগ হয় সেটু গয়টার সেটু গয়টার বলে কোয়া হয় ডিঙি ফুলি যাওয়াটো আর সেই ডিঙি ফুলি যাওয়া থাইরয়েডটো নিয়ন্ত্রণ করবার কারণে ব্রাউন এলগির পৰা মেডিসিন প্রস্তুত করা হয় যেটু গয়টার মেডিসিন বলে কোয়া হয়। Here are some pictures of the medicines. Hello. Honey, Susima, continue. Algae fertilizer হিসাবে ব্যবহার করা হয় ডিউ টু প্রেজেন্স অফ প্রোটিন ক্যালসিয়াম এন্ড সাম ট্রেস এলিমেন্ট দি সি উইচ আর ইউজ এজ এ ফার্টিলাইজার ট্রেস এলিমেন্টস বোর হল কেমিক্যাল এলিমেন্ট হুইচ প্রেজেন্ট অনলি ইন মাইনাস অ্যামাউন্ট ইন এ পার্টিকুলার স্যাম্পল অর এনভাইরনমেন্ট যার কারণে এলগি ফার্টিলাইজার হিসাবে ব্যবহার করা হয় আর কি কি উপ কেনেকুৱা ধৰণৰ বেনিফিট হয় প্লান্টত ছইল নিউট্ৰিয়েণ্টটো ইনক্ৰিজ কৰাত ফাৰ্টিলাইজাৰে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে তাৰ উপৰি ইয়াত আছে নেক্সট আছে এলজি আগাৰ আগাৰ হিচাপে আগাৰ ইউজ অফ
আগাৰ আগাৰ যিটো এলগিৰ হয় এটা, ইট ইজ এ জেলি লাইক ছাবষ্টেন্স অবটেইন ফ্ৰম এলগা, এটা জেলি টাইপৰ ছাবষ্টেন্স হয় এলগা। ইট ইজ ইউজ ইন ডিজাৰ্ট এণ্ড আদাৰ কুকিং, বিভিন্ন ধৰণৰ কুকিঙত এলগিটো আগাৰ আগাৰটো ব্যৱহাৰ কৰা হয়। ইয়াতে কিছুমান ঠিক যেনেকে চুপ বা চচ, চচৰ কাৰণে আগাৰ আগাৰ ব্যৱহাৰ কৰা হয়। আৰু ইয়াত আৰু আগাৰৰ পৰা ব্যৱহাৰ প্ৰস্তুত কৰা খাদ্যৰ পিকচাৰ দিয়া আছে, ফাৰ্ষ্ট পিকচাৰটো, যেনে ক্ৰীম বা চকলেট প্ৰস্তুত কৰিবৰ বাবেও আগাৰ আগাৰ ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰিও এলগি বিভিন্ন ধৰণে ব্যৱহাৰ কৰা হয়, যেনে প্ৰাইমেৰী প্ৰডিউচাৰ, এজ এ চ'ৰ্চ অফ আয়'ডিন, নাইট্ৰজেন ফিক্সেশ্যন, চ'ৰ্চ অফ মিনাৰেলছ এটচেট্ৰা। একুৱাটিক এৰিয়া, ইন একুৱাটিক এৰিয়া এল ডি আৰ ডি, চ'ৰি মেম, একুৱাটিক এৰিয়াত সাধাৰণতে এলগি ৱাটাৰ পলিউশ্যনটো ডিক্ৰিজ কৰিবৰ কাৰণে আৰু অক্সিজেন ৰিলিজতো ব্যৱহাৰ হয়। অক্সিজেন ৰিলিজ কৰে একুৱাটিক, মানে সাগৰত বা তেনেকুৱা ঠাইত। আৰু এলগিত মিনাৰেল প্ৰচুৰ পৰিমাণে, মিনাৰেল আৰু আয়'ডিন প্ৰচুৰ পৰিমাণে পোৱা যায়। এলগি প্লেছ ইম্পৰ্টেণ্ট ৰোল ইন নাইট্ৰজেন ফিক্সেশ্যন। অল অৰ্গেনিজিম কেন নট ইউজ দ্য এটমছফৰিক নাইট্ৰজেন ডাইৰেক্টলি, হাৱেভাৰ চাম ব্লু গ্ৰীণ এলগি এবল টু ডু চ'। নাইট্ৰজেন ফিক্সেশ্যনৰ সময়ত যেতিয়া কিছুমান অৰ্গেনিজিমে এটমছফিয়াৰ পৰা নাইট্ৰজেন ডাইৰেক্টলি ল'ব নোৱাৰে, তেতিয়া ব্লু গ্ৰীণ এলগিয়ে সেই নাইট্ৰজেনটো ডাইৰেক্টলি লোৱাত মানে সক্ষম হয়, সক্ষম কৰিব পাৰে। ইয়াত পিকচাৰ দিয়া আছে, এইটো ফাৰ্ষ্ট পিকচাৰটো, যেতিয়া নাইট্ৰজেন ফিক্সেশ্যনত ব্লু গ্ৰীণ এলগিয়ে নাইট্ৰজেন টো ল'বলৈ সক্ষম হোৱা এটা পিকচাৰ। তাৰপিছত ছেকেণ্ডত আয়োডিন খাদ্য পোৱা যায়, ঠিক সেইটো পিকচাৰ। আৰু থেংক ইউ মেম। থ্যাংক ইউ সীমা, ভেরি নাইস পিপিটি অ্যান্ড ভেরি নাইস প্রেজেন্টেশন। থ্যাংক ইউ মেম।